হাই গুড মৰ্ণিং গাইজ। আজি মই মোৰ আগৰ অনলাইন কৰা ছিটকেইটাৰ প্লেনকেইটা দেখুৱাম। মানে প্লেনকেইটা ডাঙৰ হৈছে আৰু ফ্লাৱাৰিং কৰা নাই। বলক দেখাইছোঁ। এইটো পিটুনিয়া মাত্ৰ দুজোপা, সৰু এজোপা, তিনিজোপা আৰু এইটো ডাঙৰ হৈছে আৰু তিনিজোপা জিলে। তাৰপিছত এইটো ভাৰবেনা ফ্লাৱাৰিং হ'ব আৰু দেখিছে, এইটো ফ্লাৱাৰিং হ'ব আৰু এইটো কি কৈছিল জানো, ধুনীয়া ফুলে এইটো। ইয়াৰ দুজোপা, ইয়াৰো তিনিজোপাই জিলে আৰু এইজোপা ইয়ে ভি ভাৰবেনাই দুইজোপা। এইটো কি কৈ জানো নাজানো, জংগলী ফুলেই নে অৰিজিনেল ফ্লাৱাৰিং প্লেন নে নাজানো, ফুলিব চাগে। যি হ'লেও ধুনীয়া লাগিছে। এয়া কি কয় এইটো, গেজেনিয়া আছিলে। গেজেনিয়া এইটো ডালিয়া চিট, মানে কাটিং কৰি লগোৱা। ইয়ে ভি হে, ইয়ে কি কয় জানো নাজানো। ডাঙৰ হ'লে ফ্লাৱাৰ, এইটো পিটুনিয়া, এইটো ফুল ফুলিলেহে গম পাম। এইটো একে চেম। তাৰপিছত এইটো ডেইজি, হোৱাইট ডেইজি ফ্লাৱাৰিং কৰিব লৈছে আৰু ইয়ে ডেইজি তিনিজোপা, চবতে 3-4জোপাকৈ জিছে আৰু মোৰ। সেইটো চেল'চিয়া নে কেল'চিয়া জানো, চেল'চিয়া কৈ চাগে। এইটো ষ্ট্ৰবেৰী ফ্ৰেণ্ড এটাই দিছে, ফ্ৰুইডো লাগিছে। মাম্মা আৰু ये देखो मेरा देसी रोज। ইয়াৰ ফ্ৰেগ্ৰেঞ্চকেইটা বহুত ধুনীয়া গোন্ধায়। দেশী ৰ'জৰ বেছি ভাল লাগে আৰু গোন্ধটো। এইটো কি বিদেশী ৰ'জ নহয়, মানে ডাঙৰ ৰ'জ আৰু ৰেড কালাৰ ফুলা নাই। কেইবাটাও কলি ইয়ে অনলাইন কৰাত ইমান মৰম লগা ধুনীয়া হোৱাইট কালাৰ। হোৱাইট ফুলবোৰ এনেও ধুনীয়া লাগে, ক্ৰীমি টাইপ আৰু হোৱাইট ক্ৰীমি টাইপ। এইটো য়েল্ল' ৰ'জ, ये रहा मेरा दूसरा डालिया, वो भी सिंगल, মানে ছিংগল টাইপৰ আৰু ছিংগল গুচ্ছা থকা এনেকৈ ক'ব লাগিব। কলি বহুতো খিলিছে। এইটো অনলাইনতে পোৱা আৰু ফ্ৰীকৈ মানে কেইবাটাও থাকে ন, কেইবাটাও ভেৰাইটিজ থাকে। এইকেইটাও আহিছে লগত, এইকেইটা গজি ফ্লাৱাৰ দিছে আৰু এইটো অনলাইন নহয় বাৰু, ফিৰবি দেখাইছোঁ। ধুনীয়া ফুলি আছিলে, সৰিলে তলতো ইমান গাল সৰিলে। अब देखते हैं। এইটো মোৰ কি কয়, স্নেক প্লেন প্ৰপাগেট কৰি থৈ দিছোঁ। এইবোৰ কাটিং। আৰু সেইদিনা আৰু ছানফ্লাৱাৰ চিড লৈছিলোঁ। এইকেইটা ভিডিঅ' আছেই বাৰু, দেখুৱাইছোঁ, আপোনালোকে চাব পাৰিব ভিডিঅ'টো। ডেছক্ৰিপশ্যন লিংকত দিয়া থাকিব। ছানফ্লাৱাৰ মোৰ নতুনকৈ ইয়াত মই পলিবেগত লগাইছোঁ। এইটো ফ্ৰেণ্ড এজনী খোজাৰ কাৰণে এনেকৈ লগাই দিছোঁ, নহ'লে মই বাকীকেইটাতো মাটিত ৰুলোঁ আৰু। মোৰ হাইড্ৰেঞ্জিয়া কি ধুনীয়াকৈ পাতখিলা, মানে পাতবোৰ ওলাইছে আৰু ফ্লাৱাৰিং কেতিয়া কৰিব জানো। এইটো বি হাইড্ৰেঞ্জিয়া হয়, সেইটো নতুনকৈ পোখা ওলাইছে। দেখো ইধৰ কাহা গয়া ইধৰ ৰছ কাটিং লগাইছোঁ। এইটো এটা কাটিং কৰি লগোৱা, এইটো ইয়াৰ ওপৰতো ভিডিঅ' বনাইছিলোঁ। কাটিং কৰি লগাইছিলোঁ এইটো, তাৰপিছত ইয়াত প্ৰুনো কৰিলোঁ, আকৌ নতুনকৈ ওলাইছে এগাল। এইফালে
और ये क्लाइंबर रोज पिंक कलर माने सब पिंक व्हाइट पिंक मान गल डाঙर गाल बिहुत फुलिब आरो और दिखाते हैं और ये रहा ऑनलाइन सीडर लगते अहा तल सानफ्लावर কৈছিলে কিন্তু ইমানতে হুনকালে ফুল ফুলিছে মানে কলি আৰু মান ধুনিয়া লাগিছে মুটকে সাপৰ সানফ্লাৱাৰ বা ফার্স্ট টাইম দেখিছো মই এটা সিঙ্গল এপাহে ফুলিব তো অনলাইন নহয় নাৰ্সাৰীৰ পৰা না আছিলে যোৱা বছৰ হয় মই ইয়াৰ বাজটো থৈছিলো মানে আলুটো থৈ দিলো এবাৰ বহুত লাগিও কাটিও ফ্লাৱাৰ কাট কৰিও আকৌ ওলাইছে একগাল আৰু ये भी একটা ডালিয়া হাই বেবি কিমান ধুনিয়া লাগে ফুলবোৰ একগাল ওলাইছে কলে এইটো ইয়াতো আছে ইয়াত মোৰ সবজি মাজত ৰুই দিয়া কাৰণে কিটা খাই দিছে পতংগই খাইছে মানে পতংগ অনলাইনত পোৱা সিট কিটা আৰু এইটো সানফ্লাৱাৰ ড্ৰাপ ইয়াত এপা নহয় কেবাপাও ফুলিব মানে এনেকে ডাল এইবোৰ সৰু সৰু ডালেদিও ফ্লাৱাৰ মানে ওলাব লগতে ঘাইটোপা ওলাব ইয়াত কেবাপাও ফুল ফুলা জাতটো আৰু সানফ্লাৱাৰ ড্ৰাপ येलो কালাৰ এইটো ডাঙৰ হৈছে এটা সবচে ডাঙৰটো আৰু এইকিটা এক্সট্ৰাকে অকল সানফ্লাৱাৰৰ সিট লৈছিলো হাইব্ৰিড ৰেড কালাৰ আৰু হোৱাইট ক্ৰীমি কালাৰটো একদম এইটো যেনে তেনে সিটটো গ্ৰো হোৱাটো লগাইছোগে ভাল হ'বগে পাছত এইটো একদৰাকে সানফ্লাৱাৰ লগাইছো মই হেয়া আমাৰ কি কয় এইটো ঘুমদান নহয় মিচিঙত তাপাং কয় তাপাং মায়ে হাড়ি পাতি লগাইছে তাপাং একগাল তাপাং ये सब्जी बाड़ी में तापाং और এই তাত এইটো খালিত যত দেখিছে তাত সানফ্লাৱাৰ কিটা ৰুইছো আৰু ইফালেও সানফ্লাৱাৰটো ৰুইছো সানফ্লাৱাৰ পেজবিন লাই শাকৰ বাৰী তাপাঙৰ বাৰী ধনিয়া শুকালে আৰু মানে ফল গজিলে আৰু মানে ফল হল গজা নাই এইফালে পালেং আছিলে শেষ হল আৰু এইটুকু হাৰভেষ্ট মানে কৰিলে আৰু এইকিটা এইটো খালি হৈছে ইয়াত ভেন্দি ৰুব তাৰপিছত এইকিটাকো গুটি হোৱাৰ পিছত উঘালি লৈ বেলেগ তিয়হ এইবোৰ ৰুব আৰু ইফালে বেঙেনা ৰুইছে দেখাই দিওঁ বেঙেনা ফ্লাৱাৰ কেনেকা ধুনীয়া ধুনীয়া ফুলিছে একগালকে মানে ফুলি আছে দেখতে ये देखो फूल फुलिब लैसे लाई फूल हे ये बेगेना इसमें फ्लावर नहीं है इसमें ज़्यादा फ्लावर है देखो कि धुनिया फूल किटा ब्लार होइसे तापाং ইয়াতো ওলালে একগাল ওখ ধুনীয়া হৈছে তাপাংকেইটা হাই ভিডিঅ'বোৰ যদি চাই ভাল পায় লাইক কৰিব আৰু লগতে সাবস্ক্ৰাইবো কৰি দিব নতুনকৈ যদি আহিছে বাই আকৌ পুনৰ নেক্সট ভিডিঅ' লগ পাম